এতিয়া খেতিৰ বতৰ পথাৰত ভুইৰুৱাৰ সময়য়া সেইহে এইদৰে সকলো ব্যস্ত ভুইৰুৱাত এক স্বাভাৱিক পৰিৱেশ কিন্তু এই স্বাভাৱিক পৰিৱেশৰ মাজতো এক ব্যতিক্ৰমী দৃশ্য এই মানুহজনক চিনি পাইছেনে এওঁ কোনো এলাপেচা মানুহ নহয় গামোচা পিন্ধি বোকা পানী গছকি ৰোৱনীহঁতৰ সৈতে ভুই ৰুইছে তেওঁ এজন বিশেষ ব্যক্তি ৰোৱনীৰ সৈতে খেতিপথাৰত এগৰাকী মন্ত্ৰী খেতিয়কৰ ৰূপত এইবাৰ মন্ত্ৰী অশোক সিংঘাল নবপ্ৰজন্মক উৎসাহ যোগাবলৈ তথা কাম কৰিবলৈ উৎসাহ দিয়াৰ বাবে নিজেই খেতিপথাৰত নামিল মন্ত্ৰী অশোক সিংঘাল ধানটো এতিয়া মানুহে মানে উৎপাদন বঢ়াবৰ কাৰণে লাগিছে মানুহে খেতিত নামিছে কাৰণ মুখ্যমন্ত্ৰী ডাঙৰীয়াই ধান কিনি আছে আৰু খেতি কৃষক উপকৃত হৈছে বুজি পালেনে সেইকাৰণে মানুহে ধান কিনা আৰম্ভ কৰিব এই চৰকাৰে ধান কিনাৰ কাৰণে মানুহ খেতিপথাৰত নামিছে এতিয়া আগততো আমাৰ মানুহে খেতি কৰা নাছিলে বেলেগ মানুহ চবে খেতি কৰি আছিলে এবাৰতো আমাৰ মানুহ নামিছে খেতিত ভাল লাগিছে এতিয়া নিজে দেখুৱাব খুজিছোঁ যে খাটি খোৱা মানুহৰ কোনো ধৰণৰ অভাৱ নহয় হাঁহে মানে পালন কৰক কুকুৰাই পালন কৰক খেতিয়ে কৰক হাতেৰে যেতিয়া আমি কাম কৰিম তেতিয়া আমি নিজৰ ভৰিত থিয় হ'ব পাৰিম ঢেকিয়াজুলিৰ বিধায়ক সেৱা কেন্দ্ৰৰ পিছফালে কেইবিঘামান মাটিত ধান খেতি কৰিছে স্থানীয় বিধায়ক তথা মন্ত্ৰীজনে এটা বিশাল পুখুৰী খান্দি মৎস্য পালন হাঁহ পালন গাই গৰু পালনৰ লগতে পুখুৰীৰ পাৰে পাৰে মধুৰিয়াম কলগছৰ খেতিও কৰিছে মন্ত্ৰী অশোক সিংঘালে চাৰিজনী আনিছিলোঁ এতিয়াতো বংশ বৃদ্ধি হ'ল গৌ বংশ এতিয়া মোৰ তাত মোটামুটি 9 গৰু আছে আৰু এটা বুল আছে আৰু হাঁহ কিমান পুহিছে হাঁহ হাঁহ এতিয়াতো আৰম্ভ কৰিছোঁ 400 আছে লাহে ধীৰে এই মাছ বহুত সববিধ মাছ আছে ঢেকিয়াজুলিৰ পৰা ভাস্কৰ ডেকাৰ ৰিপৰ্ট DY 365